মন্ত্ৰীসভাৰ সম্প্ৰসাৰণক লৈ ৰাজ্যত চলিছে এতিয়া বহুখিনি জল্পনা কল্পনা। অসম গণ পৰিষদৰ এগৰাকী বিধায়কে মন্ত্ৰীসভাত স্থান পাব বুলি কলিয়াপৰাৰ দাবী স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ আৰু এই সম্পৰ্কে পূৰ্বেই সিদ্ধান্ত লৈ থোৱা বুলি জনালে কেশৱ মহন্তই। অৱশ্যে বিষয়টো মুখ্যমন্ত্ৰীৰ এক্তিয়াৰৰ বিষয় বুলিও মন্তব্য কৰিলে লগতে মন্ত্ৰীগৰাকীয়ে। কেশৱ মহন্তৰ সুৰতে সুৰ মিলালে অগপৰ জ্যেষ্ঠ নেতা বীৰেন্দ্ৰ প্ৰসাদ বৈশ্যও আৰু অসম গণ পৰিষদৰ এগৰাকীয়ে মন্ত্ৰীসভাত স্থান পালে সুখী হ'ব বুলি মন্তব্য কৰিছে বীৰেন্দ্ৰ প্ৰসাদ বৈশ্যই। কলিয়াপৰাত অগপ দলৰ বৰ্ধিত কাৰ্যনিৰ্বাহক সভা মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ সন্দৰ্ভত সংবাদ মাধ্যমক এইধৰণে মন্তব্য প্ৰদান কৰে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত আৰু সাংসদ বীৰেন্দ্ৰ প্ৰসাদ বৈশ্যই। না, আমাৰ এই বিষয়টো আগতেই নিষ্পত্তি হৈ আছে। আমাৰ দলৰ পৰা মন্ত্ৰীসভাত আৰু এজন মন্ত্ৰী স্থান পাব, এইটো কিন্তু মুখ্যমন্ত্ৰীৰ এক্তিয়াৰৰ বিষয়, গতিকে সেই সিদ্ধান্ত মুখ্যমন্ত্ৰীয়ে ল'ব। মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ এইটো মাননীয় মুখ্যমন্ত্ৰীৰ এক্তিয়াৰৰ ভিতৰত। এই সম্পৰ্কত আমি একো ক'ব নোৱাৰোঁ, কিন্তু অসম গণ পৰিষদৰ পৰা আৰু এগৰাকী প্ৰতিনিধি যদি অসম মন্ত্ৰীসভাত স্থান পায় আমি আনন্দিত হ'ম, আমি সুখী হ'ম আৰু আমি আশা ৰাখোঁ মাননীয় মুখ্যমন্ত্ৰীৰ পৰা আমি সময় হৈছে এখিনিতে আন এটা চমু বাণিজ্যিক বিৰতিৰ। সাধাৰণ ষ্টীল